মই স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ YouTube চেনেল ৰাহুল অনলাইন টেকনিকেল ডেভেলপমেণ্ট। আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈ আছো যিসকল নেকি নতুন ইউটিউবাৰ আছে তো সেইসকলৰ কাৰণে বিশেষকৈ ভিডিঅ'টো বনাইছো আৰু সেইসকলে খুব মনোযোগেৰে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাব। মোক বহুতে কমেন্ট কৰি আছে যে দাদা ইউটিউবৰ থাম্বনেল কেনেকৈ বনাব লাগে, কোড বনাব লাগে, ঠিক আছে। তো এই বিষয়ত আজি মই আপোনাক ভিডিঅ'টো মই দিছো। আপোনালোকে ইউটিউবৰ থাম্বনেল কোড বনাব লাগে, কেনেকৈ বনাব লাগে, তো এই ভিডিঅ'টোত মই গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই যাম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, আপোনালোকে সম্পূৰ্ণকৈ চাব। চাওক মই আপোনাক দেখাই দিছোঁ, মই এটা থাম্বনেল আপোনাক মই দেখাই দিছোঁ। চাওক এইবোৰ মোৰ থাম্বনেল হয়, ঠিক আছে। তো মোৰ আৰু আছে এনেকুৱা থাম্বনেল, আপোনালোকে চাই ল'ব পাৰে। এইবিলাক চাওক থাম্বনেল মই বনাইছোঁ। চ' এইবিলাক আপোনালোকে কেনেকৈ বনাব, ক'ত বনাব লাগে সেইটো মই আপোনালোকক আজি ডিটেইলছত বুজাই ক'ম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে যদি ইউটিউবৰ যদি কিবা সুধিবলগীয়া থাকে বা কিবা যদি কথা আছে বা কিবা যদি অসুবিধা হয়, চ' মোক প্লিজ কমেণ্ট কৰিব, মই নিশ্চয় আপোনাক হেল্প কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। তেনেধৰণৰ ক'ম, বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, মোক বহুতে কমেণ্ট কৰি আছিলে যে ইউটিউবৰ থাম্বনেলখন কেনেকৈ বনায়, ঠিক আছে, বা ক'ত বনাব লাগে। তো এই ভিডিঅ'টোত মই গোটেইখিনি আপোনালোকক দেখাম। চ' চাওক, ভিডিঅ'ত ভিউজ আনিব হ'লে, ইউটিউবৰ ভিডিঅ'ত যদি আপোনালোকে ভিউজ আনিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে থাম্বনেলখন ধুনীয়াকৈ বনাব লাগিব। নেক্সট আপোনালোকে টাইটেলটো ধুনীয়াকৈ লিখিব লাগিব। আৰু আৰু এটা আছে আপোনাৰ টেক্স। থাম্বনেল, টাইটেল, টেক্স, এই তিনিটা বস্তু আপোনালোকে খুব ষ্ট্ৰংকৈ, খুব ভাবি চিন্তি আপোনালোকে দিব লাগিব। তেতিয়াহে আপোনালোকে কি কৰিব পাৰিব, আপোনালোকৰ ইউটিউবত ভিডিঅ'ত ভিউজ আনিব পাৰিব। আৰু আপোনালোকে এখন ধুনীয়া সুন্দৰ আপোনালোকে HD কোৱালিটিৰ আপোনালোকে থাম্বনেল কেনেকৈ ক'ত বনাব সেইটো মই আপোনালোকে এতিয়া ধুনীয়াকৈ দেখাই দিম। চ' পোনপ্ৰথমে আপোনালোকে এপছ ডাউনলোড কৰিব লাগিব। আৰু এপছটোৰ নাম হৈছে পিক্সেল লেব, ঠিক আছে। তো পিক্সেল লেব যিটো এপছ আছে, তো এই এপছটো আপোনালোকে গুগল প্লে ষ্ট'ৰত গ'লে পাই যাব। তাৰ পৰা আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰি ল'ব, আৰু সম্পূৰ্ণ ফ্ৰী হয় সেইটো, ঠিক আছে। আৰু যেতিয়া আপোনালোকে ডাউনলোড কৰাৰ পিছত এনেকুৱা অপশ্যন আহিব। এইটো হৈছে পিক্সেল লেব এপছটো, চাওক মোৰ। আৰু এইটো মই এতিয়া অ'পেন কৰিছোঁ, ঠিক আছে। আৰু অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ আহিব। তো ইয়াত আপোনালোকে ধৰক এতিয়া ইউটিউবৰ থাম্বনেলৰ কাৰণে আপোনালোকে চাইজ বনাব লাগে, বা আপোনালোকে ইনষ্টাগ্ৰামৰ বা ফেচবুকৰ কিবা চাৰ্ট বনাব, বেনাৰ বনাব বিচাৰিছে, তো আপোনালোকে চাইজ আপোনালোকে চিলেক্ট কৰিব লাগিব। তো আপোনালোকে যেতিয়া এনেকুৱা আহিব, এনেকুৱা অহাৰ পিছত আপোনালোকে চিম্পল চাইজটো আপোনালোকে চিলেক্ট কৰিব। আপোনালোকে ওপৰত যোনটো 3 ডট লিখা আছে, চ' চিম্পল আপুনি 3 ডট ক্লিক কৰিব। তাত আপোনালোকে ইয়াত চাওক লিখা আছে ইমেজ চাইজ বুলি, য'ত লিখা আছে আপোনালোকে চিম্পল ইমেজ চাইজত আপোনালোকে ক্লিক কৰিব। আৰু ইয়াত চাওক আপোনালোকৰ কাষ্টম হৈ আছে, ঠিক আছে। তো আপোনালোকে ইয়াত কাৰ চেণ্ডেলত এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাওক ক'ত কেনেকুৱা লাগে, আৰু আপোনালোকে চিধা আপোনালোকে যিটো লাগে ইউটিউব থাম্বনেল, ঠিক আছে। তো আমি বনাব বিচাৰিছোঁ যে ইউটিউবৰ থাম্বনেল। তো ইউটিউবৰ থাম্বনেলটো বনালে আপোনালোকে চিম্পল ইউটিউব থাম্বনেল আপোনালোকে ক্লিক কৰিব। তাৰপিছত চাওক এইটো ইউটিউব থাম্বনেলৰ চাইজ হয়। তাৰপিছত আপোনালোকে ইয়াত যিটো অ'কে অপশ্যন আছে, অ'কে অপশ্যন আপোনালোকে ক্লিক কৰিব, ঠিক আছে। তো এইটো চাওক হ'ল, মোৰ চাইজটো হৈ গ'ল। তো আপোনালোকে এই টেক্সটটো আপোনালোকে এইটো এনেকৈ ওপৰলৈ দি দিব, নাইকিয়া কৰি দিব, হৈ গ'ল। নেক্সট আপোনালোকে যদি এতিয়া কালাৰ চেঞ্জ কৰিব বিচাৰে, চ' কালাৰটো কেনেকৈ চেঞ্জ কৰিব বা ক'ত চেঞ্জ কৰিব, তো চিম্পল আপোনালোকে এইটো যোনটো অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত একবাৰ ক্লিক কৰাৰ পিছত ইয়াত প্ৰথমত আছে চাওক কালাৰ। তাৰপিছত আপোনালোকে যদি কিবা ইমেজ যদি আপোনালোকে চিলেক্ট কৰিব বিচাৰে, আপোনালোকে গেলেৰীত যদি আছে কিবা বেকগ্ৰাউণ্ড ইমেজ, তো আপোনালোকে ইয়াত চিলেক্ট কৰি য'ত লিখা আছে ফ্ৰম গেলেৰী, চ' য'ত ফ্ৰম গেলেৰী বুলি লিখা আছে তাৰ পৰা গৈ আপোনালোকে ডাইৰেক্ট গেলেৰীৰ পৰা আনি ল'ব পাৰে। নহ'লে ইয়াত যিবিলাক কালাৰ আছে তাৰ পৰা আপোনালোকে এডজাষ্ট কৰিম বুলি ভাবিলে কৰিব পাৰে, ঠিক আছে। তাৰপিছত আপোনালোকে ইয়াত ইমেজ আছে, আপোনালোকে যদি ইমেজত ক্লিক কৰে, ইয়াত চাওক ইয়াত অট'মেটিকলি আপোনালোকে এনেকৈ কালাৰ দি থোৱা থাকিব। তো আপোনালোকে ইয়াৰ পৰা যদি কালাৰ ল'ব বিচাৰিছে ল'ব পাৰিব, ঠিক আছে। এইবিলাক চাওক, এইবিলাক এনেকৈ ধুনীয়া কালাৰ আছে, ইমেজ আছে, বেকগ্ৰাউণ্ড ইমেজ। তো আপোনালোকে ইয়াৰ পৰা যদি ল'ম বুলি ভাবে চ' লৈ ল'ব পাৰিব, ঠিক আছে। তো মই এইটো নালাগে, ধৰি লওক মই এতিয়া ইয়াত যিটো কালাৰ আছে কালাৰ অপশ্যনত মই গুচি গ'লোঁ, ঠিক আছে। ইয়াত যোৱাৰ পিছত মই এই কালাৰটো মই বনাই ৰাখিছোঁ, এই কালাৰটো মই লৈ ল'ম, ঠিক আছে। তো বেকগ্ৰাউণ্ডৰ কালাৰখন খুবেই ধুনীয়া লাগিছে। তাৰপিছত এতিয়া আপোনালোকে ভিডিঅ'টো কিহৰ ওপৰত বনাইছে, আৰু সেই ভিডিঅ'টোত ভিত্তি কৰি আপোনালোকে থাম্বনেলখন বনাব লাগিব, ঠিক আছে। এতিয়া মই ভিডিঅ'টো বনাইছোঁ ধৰক ইউটিউবৰ থাম্বনেল কেনেকৈ বনায়, চ' মই থাম্বনেলখন মই যেতিয়া ভিডিঅ'টো আপলোড কৰিম, আৰু মোৰ ভিডিঅ'টোৰ থাম্বনেলটো আপোনালোকে চাব, তাত ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায়, আৰু এই থাম্বনেলখন আপোনালোকে ইয়াত চাব পাৰিব, ঠিক আছে। তো চিম্পল আপোনালোকক মই দেখাই দিম আপোনালোকে কেনেকৈ বনাব লাগিব। আপোনালোকে যিটো ভিডিঅ' বনাইছে সেই ভিডিঅ'টোৰ ভিত্তি কৰিহে আপোনালোকে থাম্বনেলখন বনাব লাগিব, ঠিক আছে। তো চিম্পল আপোনালোকে যেতিয়া এনেকুৱা বেকগ্ৰাউণ্ড লৈ ল'ব, বেকগ্ৰাউণ্ড লৈ লোৱাৰ পিছত আপোনালোকে ইয়াত চাওক, এতিয়া আপোনালোকে ফটো যদি আপোনালোকে আপলোড কৰিব বিচাৰিছে, ফটো আপলোড কৰিব পাৰিব, ঠিক আছে। তাৰপিছত ধৰক কিবা বেলেগ বস্তু যদি বনাব বিচাৰে চব বনাব পাৰিব, যি আপোনালোকে লগাব বিচাৰে ইয়াত ইমেজো চব লগাব পাৰিব। চিম্পল মই ধৰক মই এটা ফটো লগাম, ঠিক আছে, মোৰ ফটো এখন লগাম। তো মোৰ ফটো লগাম মই চিম্পল আপোনালোকে যোনটো এইটো অপশ্যন আছে, এই 3 নম্বৰ অপশ্যনটোত আপুনি ক্লিক কৰিব।
তাৰপিছত ইয়াত লিখা আছে ইম্পৰ্ট বুলি য'ত লিখা আছে চিম্পল আপুনি ইম্পৰ্টত আপুনি ক্লিক কৰি দিব আৰু ইম্পৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডাইৰেক্টলি আপোনালোকৰ গেলেৰীত আহি যাব ঠিক আছে ধৰি লওক মই এই ফটোখন মোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰা আছে আপোনালোকে যদি ফটো বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰে সেইটো যদি নাজানে মোৰ অলৰেডি ভিডিঅ' বনাই থোৱা আছে আপোনালোকে মোৰ চেনেলত গ'লে পাই যাব যে ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰে বুলি একদম মাত্ৰ 1 ছেকেণ্ডত আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ একদম ধুনীয়াকৈ হৈ যাব তাত অলপো একো নাথাকে খুব ধুনীয়া এটা প্ৰচেছ আছে ঠিক আছে তো মই সেইটো অলৰেডি ভিডিঅ' বনাই থোৱা আছে আপোনালোকে তাত গৈ চাই ল'ব পাৰে তাৰপিছত আপোনালোকে চাওক মোৰ ফটোখন এখন মই ল'ব বিচাৰিছোঁ এখন মই চিম্পল ক্লিক কৰি দিলোঁ তাৰপিছত মই চাইজটো অলপ সৰু কৰি লৈছোঁ ঠিক আছে এক্সট্ৰা পাৰ্টবিলাক মই অলপ ক্ৰপ কৰি লৈছোঁ তাৰপিছত আপুনি ইয়াত য'ত ৰাইট অপশ্যন আছে ৰাইট অপশ্যন আপুনি ক্লিক কৰি দিব আৰু এইখন চাওক মোৰ ফটোখন আহি গ'ল আৰু এইখন এতিয়া যিহেতু ডাঙৰ হৈ আছে মই যদি এতিয়া অকণমান এডজাষ্ট কৰিব বিচাৰোঁ এনেকৈ সৰুকৈ আপোনালোকে এই যিটো ডাঙৰ চিন হৈ আছে ইয়াত আপোনালোকে এনেকৈ যদি এনেকৈ ঠেলি দিয়ে তেতিয়া সৰু ডাঙৰ কৰিব পাৰিব যদি আপোনালোকে এইকেইটা ফুট দিয়া আছে এই ফুটটো যদি আপোনালোকে টানি দিয়ে এনেকৈ বহল হ'ব ঠিক আছে আপোনালোকে যেনেকুৱা ষ্টাইলত বিচাৰে তেনেকুৱা ষ্টাইল আপোনালোকে কৰি ল'ব পাৰিব তো মই ইয়াত ৰাখিলোঁ ধৰি লৈছোঁ আৰু অলপ মই সৰু কৰি লৈছোঁ ঠিক আছে এইটো মই ইয়াত ধুনীয়াকৈ ৰাখি ল'লোঁ চাওক ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে অলপ লম্বা হ'ব পাৰে চ' আপোনালোকে ভালদৰে মনোযোগেৰে আপোনালোকে ভিডিঅ'টো চাওক আপোনালোকে খুব ধুনীয়া এখন নিজৰ মোবাইল ফোনত আপোনালোকে ধুনীয়াকৈ এখন HD ইউটিউব চেনেল আপোনালোকে বনাব পাৰিব ঠিক আছে কিন্তু আপোনালোকৰ ইয়াত এটা কথা আছে আপোনালোকে টেকনিকেল ভিডিঅ' বনাই আপোনালোকে কেটেগৰী ৱাইজৰ লগত আপোনালোকৰ কথাটো হ'ব আপোনালোকে মিউজিক ভিডিঅ' বনাই নে কভাৰ চং ভিডিঅ' বনায় নে ব্লগিং কৰে ঠিক আছে নাইবা আপোনাৰ টেকনিকেল যিহেতু মোৰতো টেকনিকেল চেনেল হয় চ' মোৰ টেকনিকেলৰ কাৰণে মই দেখাই দিছোঁ বা ব্লগিঙৰ আপোনালোকে এটা ষ্টেপ আপোনালোকে শিকিব পাৰিলে বাকীবিলাক আপোনালোকে ধুনীয়াকৈ নিজে বনাব পাৰিব ঠিক আছে আপোনালোকে প্ৰথম কামখিনি শিকি ল'ব পাৰিলে হৈ গ'ল তো মই এইটো ইয়াত দি দিলোঁ ঠিক আছে এখন ফটোখন মই দি দিলোঁ মই অকণমান চাইজটো লাগিলে আৰু অলপ ডাঙৰ কৰি লৈছোঁ বাছ আপোনালোকে যেনেকুৱা ভাল লাগে তেনেকুৱা আপোনালোকে কৰি ল'ব ঠিক আছে তো এতিয়া ইয়াত মই এতিয়া টেক্সট লিখিব লাগে আৰু মই ইয়াত এতিয়া মই ফটো আৰু দুটামান লগাব লাগে ঠিক আছে তো চিম্পল আপোনালোকে আকৌ ফটো লগাব হ'লে আপোনালোকে ইয়াত যোনটো ইম্পৰ্ট অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে চাওক আপোনালোকে যিমানবিলাক আপোনাৰ ফটো আছে আপোনাৰ গেলেৰীত গোটেইখিনি শ্ব' হৈ যাব ঠিক আছে তো চিম্পল মই কি কৰিছোঁ আপোনালোকে চাওক ইয়াত যদি ফটো বিচাৰি নাপায় এনেকৈ অহাৰ পিছত আপোনালোকে ওপৰত যোনটো 3 লাইন আছে আপোনাৰ 3 লাইনত আপুনি ক্লিক কৰিব ক্লিক কৰি আপোনাৰ তললৈ যাব আৰু ইয়াত আপোনালোকে গোটেই অপশ্যন আপোনালোকে আপোনাৰ নিজৰ ডিভাইচৰ পৰা ল'ব বিচাৰে নে আপোনালোকে SD কাৰ্ডৰ পৰা বিচাৰে নে ড্ৰাইভৰ পৰা গুগল ড্ৰাইভৰ পৰা ল'ব বিচাৰে আপোনাৰ যাব মই ধৰি লওক গেলেৰীৰ পৰা ল'ম ঠিক আছে তো গেলেৰীটোৰ অপশ্যনটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকৰ ফটো য'ত আছে আপোনালোকে তাৰ পৰা লৈ ল'ব ঠিক আছে তো মই এইটো ফটোটো লৈ চাওক মোৰ ফটোখন লৈ ল'লোঁ মই এই ইউটিউব মই লগ'টো লৈছোঁ ঠিক আছে আৰু এই লগ'টো মই এতিয়া ইয়াত তেনেকৈ বহাই দিলোঁ ঠিক আছে তো এইটো যদি মই এতিয়া অলপ ধৰক 3D যদি কৰিব বিচাৰোঁ ধৰি লওক মই এইটো 3D কৰিব বিচাৰোঁ তো আপোনালোকে চিম্পল এইটো এবাৰ ক্লিক কৰি ল'ব তাৰপিছত আপোনালোকে তলত চাওক ইয়াত আপোনালোকে এনেকৈ এবাৰ স্ক্ৰল কৰি দিব লেফ্ট ছাইডলৈ তাৰপিছত ইয়াত এটা অপশ্যন আছে চাওক 3D বুলি দেখিছে এইটো 3D বুলি আছে আপোনালোকে 3Dত ক্লিক কৰি আপোনালোকে এইটো কেনেকুৱা ষ্টাইলত কৰিব বিচাৰে এনেকৈ কৰিব পাৰিব মই যেনেকৈ দেখাই দিছোঁ তেনেকৈ আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব ঠিক আছে তাৰপিছত ধৰি লওক এনেকৈ কৰিব বিচাৰে নে এনেকৈ কৰিব বিচাৰে আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা আপোনালোকে কৰি ল'ব পাৰে ঠিক আছে মই এনেকুৱা কৰি লৈছোঁ তাৰপিছত মই ইয়াত ধৰক শ্বেডো অলপ মই লগাই দিছোঁ আপোনালোকে য'ত ষ্ট্ৰকে লিখা আছে আপুনি ইয়াত চিম্পল এবাৰ ক্লিক কৰিব আপোনালোকে যিটো কালাৰ লগাব বিচাৰে আপোনালোকে সেইটো কালাৰ লগাই ল'ব পাৰে চাওক তেনেকৈ আপোনালোকে লগাই ল'ব পাৰে ঠিক আছে এনেকৈ চিম্পলকৈ হৈ গ'ল তাৰপিছত আপোনালোকে এতিয়া ইয়াত কি লিখিব বিচাৰে ইয়াত এতিয়া আপোনালোকে কি লিখিব বিচাৰে তো সেইটো লিখিবলৈ আপোনালোকে চাওক ইয়াত যদি আপোনালোকে বেকগ্ৰাউণ্ডত যদি আপোনালোকে হোৱাইট কৰি ল'ম বুলি বিচাৰে তো হোৱাইট কৰি ল'ব পাৰিব যদি নাই বোলে ইয়াৰ ওপৰতে ডাইৰেক্টলি মই লিখিব বিচাৰোঁ তো লিখিব পাৰিব মই ইয়াত হোৱাইট কৰি ল'ম তাৰপিছত মই লিখিম বা কালাৰ আপোনালোকে চেঞ্জ কৰিম তো চিম্পল আপোনালোকে ইয়াত লিখা আছে চফচি বুলি লিখা আছে ইয়াত তো আপোনালোকে চিম্পল ইয়াত এবাৰ ক্লিক কৰি দিব ক্লিক কৰি পিছত এইটো চাওক মোৰ কালাৰটো আহি গ'ল আৰু এইটো মই এতিয়া এনেকৈ এডজাষ্ট কৰি ল'ম আপোনালোকে যিটো লাগে সেইটো আপোনালোকে এডজাষ্ট কৰি ল'ব ঠিক আছে চাওক এইটো এতিয়া হৈ গৈছে প্ৰায় আৰু এতিয়া আপোনালোকে চাওক এখন মোৰ ফটোখন ঢাক খাই গ'ল দেখিছে হয়নে তো আপোনালোকে চিম্পল আপোনালোকে কি কৰিব আপোনালোকে য'ত ৰাইট অপশ্যন আছে ৰাইট অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি আপোনালোকে এই অপশ্যনটো যিটো আছে এই অপশ্যনটো আপোনালোকে ক্লিক কৰিব এবাৰ ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া যিহেতু আমি এইটো বেকগ্ৰাউণ্ড লৈছিলোঁ হয়নে এইটো হোৱাইটটো তো এইটোত আপোনালোকে এনেকৈ ইয়াত য'ত ডট দিয়া আছে আপোনালোকে চিম্পল ইয়াত এবাৰ ধৰিব এনেকৈ ধৰি পিনাই আপোনালোকে চিধা তললৈ এনেকৈ টানি লৈ আহিব ঠিক আছে এনেকৈ টানি লৈ আহিব বাছ ৰাখি দিব মোৰ ফটোখন ওলাই গ'ল আপোনালোকে চাওক মোৰ ফটোখন ওলাই গ'ল তাৰপিছত আপোনালোকে আকৌ ইয়াত এবাৰ ক্লিক কৰি দিব ঠিক আছে এইটো গ'লগৈ এতিয়া আপোনালোকে ইয়াত কি লিখিব বিচাৰে হয়নে তো ইয়াত এতিয়া মই লিখিব যে ইউটিউবৰ থাম্বনেল কেনেকৈ বনায় ঠিক আছে আৰু এইখন থাম্বনেল মই ইউটিউবত মই এই ভিডিঅ'টোত আপলোড কৰিম আপোনালোকে চাই ল'ব তো ইয়াত মই লিখিম এতিয়া ইউটিউবৰ থাম্বনেল কেনেকৈ বনায় ঠিক আছে তো আপোনালোকে চিম্পল আপোনালোকে ইয়াত এবাৰ টেপ কৰি দিব মাজত বাছ ক্লিক কৰি দিলে
তো আপোনালোকে ইয়াত য'ত লিখা আছে এ অপশ্যন এটা আছে ডাঙৰ এ চিম্বল এটা আছে এই এ চিম্বলটো আপোনালোকে ক্লিক কৰিব তাৰপিছত ইয়াত লিখা আছে প্লাছ যোনটো অপশ্যন আছে প্লাছ অপশ্যন আপোনালোকে এবাৰ ক্লিক কৰিব ঠিক আছে চাব ইয়াত ওপৰত লিখা আছে নিউ টেক্স তো আপোনালোকে চিম্পলি আপোনাৰ নিউ টেক্সত এবাৰ ক্লিক কৰিব নিউ টেক্সত এবাৰ এনেকৈ ডাবল ক্লিক কৰি দিব ঠিক আছে নিউ টেক্সত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ইয়াত আহি গ'ল ইয়াত লিখা নিউ টেক্স আপোনালোকে এইটো এবাৰ কাটি ল'ব নেকি ইয়াত কাটি পৰা চিনটো কাটি ল'ব ঠিক আছে এতিয়া ইয়াত মই লিখিম ইউটিউবৰ থাম্বনেল কেনেকৈ বনায় ঠিক আছে তো এইটো আপোনালোকে প্ৰথমত চাই লওক তো মই ইয়াত লিখি দিওঁ ইউটিউবৰ থাম্বনেল কেনেকৈ বনায় বুলি ঠিক আছে তো মই এইটো প'জ কৰি দিছোঁ পটাপট আপোনাক মই দেখাই দিছোঁ চাওক এইটো মোৰ লিখা হৈ গ'ল তাৰপিছত মই ইয়াত যিটো অ'কে অপশ্যন আছে অ'কে অপশ্যন এবাৰ ক্লিক কৰিলোঁ ঠিক আছে আৰু ইয়াত মোৰ এতিয়া টেক্সটো আহি গ'ল ইয়াত যিহেতু মই হোৱাইট তলতো হোৱাইট বেকগ্ৰাউণ্ডো হোৱাইট আৰু মোৰ টেক্সটো হোৱাইট আছে তো ইয়াৰ এতিয়া মই কালাৰটো কেনেকৈ চেঞ্জ কৰিম ঠিক আছে এইটো যিহেতু মই যদি আপোনালোকৰ ধৰক এনেকৈ ইয়াত যদি ক্লিক হৈ থাকে আপোনালোকে ইয়াত কি লিখা আছে আপোনালোকে ধৰিব নোৱাৰে আপোনালোকে ইয়াত এবাৰ ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাওক এতিয়া টেক্সটোৰ কালাৰটো আপোনালোকে চেঞ্জ কৰিব আপোনালোকে চাওক এইকেইটা অপশ্যন পাব এইকেইটা অপশ্যন তো আপোনালোকে চিধা লেফ্ট চাইডলৈ ঠেলি দিব ঠেলি দিয়াৰ পিছত ইয়াত এটা অপশ্যন পাব চাওক কালাৰ বুলি ঠিক আছে আপোনালোকে এই চিম্বলটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাক কালাৰ কি দিব বিচাৰে ধৰি দিছোঁ মই ৰেড কালাৰটো দিব বিচাৰোঁ চাওক এইটো ৰেড কালাৰটো দি দিলোঁ তাৰপিছত মই এইটো ৰাইট চিনত আপোনাৰ ক্লিক কৰি দিলোঁ ঠিক আছে তো এতিয়া মই এইটো অলপ যদি এডজাষ্ট কৰিব বিচাৰোঁ তো কেনেকৈ কৰিম আপোনালোকে যে এই ফুটটো যিটো আছে ইয়াত আপোনাক ধৰি যদি এনেকৈ টানি দিয়ে এইটো লম্বা হৈ যাব ঠিক আছে এনেকৈ লম্বা হৈ গ'ল এইটো চাওক এইটো এনেকৈ লম্বা হৈ গ'ল এইটো হৈ গ'ল ঠিক আছে এতিয়া চাওক আপোনালোকে যে এইটো যদি এতিয়া আৰু কিবা যদি বেকগ্ৰাউণ্ড দিব বিচাৰে ধৰক 3D কিবা এনিমেশ্যন বনাব বিচাৰে তো আপোনালোকে দিব পাৰে 3D দিব পাৰে তো আপোনালোকে যদি এতিয়া ক্লিক হৈ আছে তো আপোনালোকে চিম্পল আকৌ এনেকৈ লেফ্টলৈ ঠেলিব ইয়াত চাওক ইয়াত ফণ্ট ষ্টাইল আছে আপোনালোকে ফণ্ট যদি ষ্টাইলটো চেঞ্জ কৰিব বিচাৰে এইটো চাওক মই ধৰি লৈছোঁ মই ইয়াত বেলেগ এটা ফণ্ট লৈ লৈছোঁ ঠিক আছে মই এই ফণ্টটো মই লৈ লৈছোঁ এইবিলাক ফণ্ট আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব তো ভিডিঅ' চাই ল'ব পাৰে মোৰ ভিডিঅ' দিয়া আছে ফণ্ট ষ্টাইল কেনেকৈ ডাউনলোড কৰে বা আছামিজ ফণ্ট কেনেকৈ ডাউনলোড কৰে ইংলিছৰখিনি ইয়াত আপোনালোকৰ অলৰেডি থাকিবই তো আপুনি ইংলিছৰখিনি ডাউনলোড কৰিব নালাগে চাওক এইটো মোৰ হৈ গ'ল এটা হয়নে ইয়াত এতিয়া মই কি লিখিছিলোঁ ইউটিউবৰ থাম্বনেল কেনেকৈ বনায় এইটো যিহেতু মোৰ অসমীয়াত লিখা হৈ গ'ল এইটো মোৰ অসমীয়াত লিখা হৈ গ'ল এতিয়া মই আকৌ হিন্দীত মই আকৌ এইটো ৰিপিট কৰিম ঠিক আছে তো হিন্দীত মই ইংৰাজীত মই আকৌ এতিয়া ৰিপিট কৰিম তো মই ইংৰাজীত লিখিবলৈ আকৌ চিম্পল আপোনালোকে চাওক ইয়াত য'ত লিখা আছে প্লাছ টেক্স আপোনালোকে কিন্তু এইটো যদি ক্লিক হৈ থাকে ধৰক এই যদি টেক্সত যদি আপোনাৰ ক্লিক হৈ থাকে ইয়াত আপোনালোকে এবাৰ বেলেগ এনেকুৱা ছাইডত এবাৰ ক্লিক কৰি ল'ব তাৰপিছত আপোনালোকে আকৌ প্লাছ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া ওপৰত লিখা আছে নিউ টেক্স আপোনালোকে তাত ডাবল ক্লিক কৰিব তাৰপিছত আপোনালোকে এইখিনি কাটি দিব ঠিক আছে কাটি দিয়াৰ পিছত মই ইয়াত এতিয়া মই লিখিম যে এতিয়া মই ইংলিছত লিখিম যে ইউটিউবৰ থাম্বনেল কেনেকৈ বনাব লাগে ঠিক আছে সেইটো মই এতিয়া প্ৰথমত লিখি লৈছোঁ মোৰ এইটো লিখা হৈ গ'ল এইটো চাওক মই আকৌ এতিয়া কালাৰটো মই চেঞ্জ কৰিম চিম্পল আপোনালোকক মই কেনেকৈ দেখাই দিলোঁ এনেকৈ কৰিব আকৌ কালাৰত যাব কালাৰত যোৱাৰ পিছত আপুনি কি কালাৰ ৰাখিব বিচাৰে আপোনালোকে ৰাখিব পাৰিব ঠিক আছে ধৰি লৈছোঁ মই এইটো কালাৰ ৰাখিম বা বেলেগ কালাৰ ৰাখিম যিটো কালাৰ আপোনালোকে বিচাৰে সেইটো কালাৰ আপোনালোকে ৰাখিব পাৰিব ধুনীয়াকৈ ঠিক আছে এতিয়া ধৰি লওক মই এইটো কালাৰ ৰাখি দিলোঁ বা এইটো কালাৰ ৰাখিলোঁ আপোনালোকে যিটো ভাল দেখে সেইটো কালাৰ আপোনালোকে ৰাখিব পাৰে এতিয়া ধৰক ইয়াৰ আপোনালোকে ফণ্টটো চেঞ্জ কৰিব আপোনালোকে ইয়াতে এবাৰ কালাৰটো ৰাইট চিন দি ল'ব ফণ্টটো চেঞ্জ কৰিব হ'লে আপোনালোকে ইয়াত মই য'ত লিখা আছিলে চাওক AB বুলি য'ত লিখা আছে চাওক AB ফণ্ট ঠিক আছে চিম্পল আপোনালোকে ইয়াত ক্লিক কৰিব আৰু এইখিনি আছে ইংৰাজী ফণ্ট হয় ঠিক আছে তো আপোনালোকে কোনটো ভাল লাগে আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব পাৰে এইখিনি আপোনালোকৰ অট'মেটিকলি আহি যাব ঠিক আছে তো ধৰি লওক মই এইটো লিখিলোঁ এইটো ফণ্ট ল'লোঁ মই এইটোত ক্লিক কৰিলোঁ তাৰপিছত অ'কে কৰি দিলোঁ আৰু ইয়াত চাওক মোৰ ফণ্টটো ইয়াত আহি গ'ল এইটো চাওক আহি গ'ল মোৰ ঠিক আছে তো একদম এনেকৈ ইজিলি আপোনালোকে বনাব পাৰিব ইয়াত মই কি লিখিছোঁ চাওক হাউ টু মেক ইউটিউব থাম্বনেল ঠিক আছে ইয়াত এতিয়া মই আকৌ যদি কওঁ HD থাম্বনেল ক্ৰিয়েট ঠিক আছে আপোনালোকে যেনেকৈ ভাল দেখে আপোনালোকে তেনেকৈ বনাব পাৰিব একদম ইজি প্ৰচেছত তাৰপিছত মই ইয়াত এতিয়া আৰু এটা কিবা এটা মই লিখি লওঁ আপোনালোকে এনেকৈ লিখিব বিচাৰে যে নতুনকৈ আকৌ এনেকৈ লিখিব আকৌ প্লাছ অপশ্যন আপোনালোকে ক্লিক কৰিব ক্লিক কৰি ইয়াত আপোনালোকে ডাবল টেপ কৰিব কৰাৰ পিছত এইখিনি নিউ টেক্সটো কাটি আপোনালোকে যি লিখিব বিচাৰে সেইটো লিখি চ' বন্ধুসকল ইয়াৰ চাওক মই এটা ষ্টাইল দি দিছোঁ ঠিক আছে আৰু এতিয়া মই ইয়াত এইটো ধৰক ইয়াত মই এটা কাৰ চিন দিম তো কাৰ চিনটো দিব হ'লে আপোনালোকে চিম্পল ইয়াত চাওক এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ স্ক্ৰল ডাউন কৰিব ইয়াত য'ত লিখা আছে এৰ'ৰ তো এৰ'ৰ আপোনালোকে ক্লিক কৰিব এৰ'ৰত আপোনালোকে ক্লিক কৰি এইটো এনেকৈ চাইজটো আপোনালোকে দুইটা য'ত ফুট দি আছে তাত আপোনালোকে চাইজটো এনেকৈ মিলাই ল'ব পাৰিব ঠিক আছে তাৰপিছত আপোনালোকে তললৈ যাব তললৈ যোৱাৰ পিছত এইটো কাৰ চিনটো আপোনালোকে ইয়াত এবাৰ ক্লিক কৰি দিব এইটো চাওক আগটো জোঙা হৈ গ'ল তাৰপিছত আপোনালোকে ইয়াত কালাৰটো আপোনালোকে ধুনীয়াকৈ চিলেক্ট কৰি ল'ব পাৰে
ধৰি লওক আপুনি যিটো কালাৰ দিব বিচাৰে আপোনালোকে সেই কালাৰটো ধুনীয়াকৈ দিব পাৰিব ঠিক আছে এইটো চাওক এইটো ষ্টাইল আপোনালোকে ধুনীয়াকৈ দিব পাৰিব তাৰপিছত আপোনালোকে এইটো যদি 3D অপশ্যন আপোনালোকে কৰিব বিচাৰে তো 3D ত আপোনালোকে চাওক এনেকৈ কৰিব পাৰে আপোনালোকে এইটো চাওক এইটো এনেকৈ ষ্টাইলত আপোনালোকে ধুনীয়াকৈ বনাব পাৰিব ঠিক আছে এইটো ষ্টাইল চাওক তো হৈ গ'ল এইখিনি তাৰপিছত আপোনালোকে ইয়াত এনেকৈ ক্লিক কৰি দিব এইটো হৈ গ'ল এইটো মোৰ যিহেতু অলৰেডি 80% হৈ গ'ল কাম ঠিক আছে তো এতিয়া মই ইয়াত যদি আৰু কিবা যদি লিখিব বিচাৰোঁ তো লিখিব পাৰিম তো যদি মই এখন থাম্বনেইলখন যদি আৰু অলপ মই ডাঙৰ কৰিব বিচাৰোঁ তো ডাঙৰ কৰিব পাৰিম ঠিক আছে এইটো চাওক এইটো ষ্টাইলত মই এনেকৈ ডাঙৰ কৰি দিলোঁ চাওক একদম ইজি প্ৰচেছত আপোনালোকে এনেকুৱা থাম্বনেইল বনাব পাৰিব ঠিক আছে এইটো চাওক এইটো হৈ গ'ল আপোনালোকে যেনেকুৱা ভাল দেখে আপোনালোকে তেনেকৈ নিজৰ ষ্টাইল মতে ধুনীয়াকৈ বনাব পাৰিব এইটো চাওক এইটো হৈ গ'ল এতিয়া মোৰ থাম্বনেইলখন গোটেইখিনি এতিয়া যদি মই কিবা আৰু চেঞ্জ কৰিব বিচাৰিলে চেঞ্জ কৰিব পাৰিম নাইবা এনেকৈ হ'লেও হ'ব তো ইমানখিনি হোৱাৰ পিছত মই এতিয়া ইয়াত যোনটো ছেভ অপশ্যন আছে ইয়াত যোনটো 3 ডট আছে 3 ডট আপোনালোকে ক্লিক কৰিব ইয়াত আপোনালোকে কৰি ছেভ কৰিব পাৰিব নাইবা আপোনালোকে য'ত কৰিব বিচাৰিছে চিম্পল আপোনালোকে শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে য'ত লিখা আছে এইটো চাওক কাষ্টম বুলি চিম্পল আপোনালোকে এবাৰ ক্লিক কৰিব কাষ্টমত ক্লিক কৰি আপোনালোকে আল্ট্ৰা বুলি মাৰিব আল্ট্ৰাত ক্লিক কৰিব তাৰপিছত আপোনালোকে ছেভ টু গেলেৰী কৰি দিব আৰু আল্ট্ৰাত আপোনালোকে যদি ছেভ কৰে তেতিয়াহ'লে আপোনালোকৰ যিখন থাম্বনেইল আছে সেইখন খুব ধুনীয়া এণ্ড ফুল HD হ'ব ঠিক আছে আৰু এইখন চাওক মই থাম্বনেইলখন এতিয়া যিখন বনাইছিলোঁ এইখন হৈছে থাম্বনেইলখন এখন চাওক তো এখন হৈছে থাম্বনেইলখন তো এনেকৈ ইজিকৈ আপোনালোকে থাম্বনেইল বনাব পাৰিব ঠিক আছে একদম খুব সুন্দৰভাৱে চাওক এইটো মই আপোনালোকক দেখাই দিলোঁ এখন চাওক মোৰ থাম্বনেইলখন তো বন্ধুসকল আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে চ' এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব যেতিয়া নেকি এনেকুৱা মই ইনফৰমেশ্যন ভিডিঅ' দিছোঁ আপোনালোকে চাব ল'ব ঠিক আছে লগতে ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব তেন্তে বন্ধুসকল আজিলৈ মানে পুনৰ নতুন ভিডিঅ' সৈতে আপোনালোকক পাম বাই